দোস্ত জ্যোতিষ ব্লকলে আপনালোকক স্বাগতম জানালো। আজি এটা তাৰমানে গুৰুৰ ওপৰত আজি এটা ভিডিঅ' বনাই দিম বুলি ভাবিছোঁ আপোনালোকক। আপোনালোকে লাষ্টলৈকে চাই থাকিব, কিনো গুৰু, কি এইচ এফ গুৰু বলকচোন। তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। স্কিপ নকৰাকৈ আপোনালোকে লাষ্টলৈকে চাই থাকিব ভিডিঅ'। আমি ফাৰ্ষ্টে আহোঁ এই গৰুটোনো কি গৰু। ফাৰ্ষ্টে আহিব এই গৰুটো হ'ল এইচ এফ, আৰু এই দুটাও এইচ এফ গৰু হয় আৰু। আৰু এইফালে এইটো তাৰমানে ইহঁতক তাৰমানে কেনেকুৱা ধৰণে দানা পানী বা কেনেকুৱা ধৰণে যোগান ধৰোঁ বা কেনেকুৱা ধৰণে পালন কৰি আছোঁ এইখিনি অকণমান কোৱাৰ বাবে চেষ্টা কৰিম। তাৰমানে মই যিখিনি তাৰমানে আমাৰ ঘৰুৱাভাৱে যিখিনি তাৰমানে লাগতিয়াল ইহঁতক খাদ্য লাগে সেই খাদ্য বস্তুৰ ওপৰত অকণমান কথা কৈ দিম, বা ইহঁতক পুহিলে কি কিনো খৰচ হয় বা কিমান খৰচ হয় বলকচোন। তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ, লাষ্টলৈকে চাই থাকিম। ফাৰ্ষ্টে আহিল ইহঁতক যদি পুহিব লাগে আমি কেনেকুৱা ধৰণে গুলিঘৰটো বা গুলিঘৰটো কেনেকুৱা ধৰণে হ'ব লাগে আৰু বৈজ্ঞানিকভাৱে গুলিঘৰটো হ'ব লাগিব। ইহঁতক এই গৰু যদি ৰাখে তেতিয়াহ'লে গুলিৰ তলটো যিটো আছে আমাৰ মজিয়া বুলি কয় সেই মজিয়াটো পাকা হ'ব লাগিব। আৰু দুই নম্বৰতে ইহঁতে তাৰমানে যদি পিছলি নপৰাকৈ তাৰমানে অলপমান খৰখৰীয়া হেনো লাগিব যাতে ইহঁতে ভৰি দিওঁতে যাতে পিছলি নাযায় সেই বস্তুটো লাগিব। আৰু দুই নম্বৰতে আহিল আমাৰ খাদ্য। খাদ্য বস্তু কি লাগিব, খাদ্য বস্তুৰ ক্ষেত্ৰত অকণমান কৈ আহিছোঁ আপোনালোকে মনৰ বস্তুটো কেনেকুৱা ধৰণে দিব লাগিব। খাদ্য বস্তু হ'ল এক নম্বৰতে হ'ল মল লাগিব, দুই নম্বৰতে হ'ল চাপৰ লাগিব, তিনি নম্বৰতে অকণমান যদি পৰবী চৰবি পায় সেইবিলাক লাগিব, আৰু ভিটামিন লাগিব বা ইহঁতক চাই থাকিব লাগিব পিলুৰ ঔষধ কেতিয়া খুৱাব হ'ব বা ছয় মাহৰ মূৰে মূৰে খুৱাব লাগে পিলুৰ ঔষধ। আৰু লগতে ইহঁতৰ যাতে স্বাস্থ্যটো ভাল থাকে ইয়াৰ ওপৰত যত্ন ৰাখিব লাগিব বা ডক্তৰৰ লগত তাৰমানে সম্পৰ্ক ৰাখিব লাগিব বা চাই থাকিব লাগিব ইহঁতক কি কি লাগে মেডিচিন বা সেনেকুৱা ধৰণৰ বস্তু। আৰু সময়মতে যদি বেজী চেজি দিয়া নাযায় তেতিয়াহ'লে ডিষ্টাৰ্ব হ'বও পাৰে। আৰু লগতে ইহঁতক তাৰমানে খাদ্য বস্তুৰ ওপৰত কিমান খৰচ হয় ডেইলি ডেইলি মোটামুটি মোৰ এই দুটা গৰু যদি খৰচ ক্ষেত্ৰত ক'ব লগা হ'লে ইহঁতক যদি এতিয়া মই খৰচ বুলি কওঁ মোটামুটি 150 টকা ডেইলি খৰচ আছে। খাদ্য বস্তু দিনত কি কি দিয়া হয়, খেৰ দিয়া হয় আৰু ৰাতিপুৱা সময় তাৰমানে 1 ঘণ্টা বা 2 ঘণ্টা সময় তাৰমানে পথাৰ মানে অকণমান ঘাঁহ থকা জেগাত আৰু তাৰমানে দৰৱ দিয়া হয়। আৰু লগতে গধূলীয়া দুপৰীয়া সময় ইহঁতক এতিয়া খেৰ খাবলৈ দিয়া হৈছে আৰু অকণমান পিছতে দানা হ'ব, তাৰপিছত গধূলি আৰু একবাৰ দানা হ'ব, তাৰপিছত পাৰিলেতো ৰাতিপুৱাও দিব লাগে আৰু যদি নোৱাৰে একো নাই ভাতিবেলা দিলে কি বুলি কয় দুপৰীয়া সময় দিলে হ'ল, আৰু একদম গধূলীয়া সময় দিলে এই দুবাৰ দিলে হৈ যাব। আৰু লগতে এইখিনিয়ে আছিল। আৰু আপোনালোকে যদি পুহিব বিচাৰে ইয়াৰ ওপৰত চাব পাৰে, বা এই এইচ এফ গৰুটো পোহা ইমান সহজো নহয় কাৰণ বেলেগ গৰুৰ দৰে নহয়, ইহঁতক পূৰা যত্নত ৰাখিব লাগিব। আৰু দুই নম্বৰতে ইহঁতক পূৰা একদম ভালদৰে ৰাখিব লাগিব পৰিষ্কাৰকৈ, আৰু পাৰিলে গাঁও চাও ধুৱাই দি থাকিব লাগে আৰু। আৰু এইখিনিতে কথা। আৰু আপোনালোকে যদি চাই ভাল পাইছে লাইক এটা কৰি দিব। ভিডিঅ' এটা বনাবলৈ হ'লে বহুত কষ্ট হয়, আপোনালোকে যদি এটা লাইক মাৰে এনেদৰে তেতিয়াহ'লে মনটো ভাল নালাগে, লাইক এটা মাৰি দিব। আৰু কাৰোবালৈকে অকণমান কেঁচা ঘাঁহো যোগান ধৰিব লাগে, আমাৰ আজিকালি বজাৰত পোৱা যায় ঘাঁহৰ বীজ বা গোট পোৱা যায় আজিকালি, সেইবিলাক গোট তাৰমানে হাল মাৰি পেলাই চিটাব পৰা যায় বা কাটি খুৱাই থাকিব পৰা যায় আজিকালি। ঘাঁহৰ গোটটো কিনিব পায় আৰু আজিকালি, সেই অকণমান চিটাই যদি অকণমানকৈ খুৱাই থাকিব পাৰে তেতিয়াহ'লেও ভাল। আৰু সেনেকুৱা ধৰণৰ খেতি কৰিছিলোঁ ঘাঁহৰ খেতি, এইবাৰ বৰ্তমান কৰা নাই, এতিয়া কৰিব লাগিব আৰু হাল মাৰিব লাগিব। এতিয়া পানী চানি অকণমান শুকালে হাল মাৰি পেলাই তাৰমানে সেই বীজটো সিঁচি দিব লাগিব আৰু। আৰু এইখিনিতে আছিল কথা। আৰু যদি কোনোবাই যদি এইটোৰ ওপৰত যদি ইয়াৰ ওচৰে পাজৰে যদি কোনোবাই এনেকুৱা ধৰণৰ গৰু আনিব বিচাৰে তেতিয়াহ'লে মোৰ লগত সংযোগ কৰিব পাৰে বা যোগাযোগ কৰিব পাৰে, অকণমান যিখিনি জানো সেইখিনিতে কৈ দিয়াৰ বাবে চেষ্টা কৰিম। আৰু এইখিনিতে আছিল ভিডিঅ'।